হে কাইছ গুড মৰ্ণিং এটা নতুন ভিডিঅ'লৈ স্বাগতম টকা বলক দেউনৈ ভিডিঅ'টো আৰম্ভ কৰোঁ যে থানডাল দেখি নিশ্চয় গম পাইছে যে আজিৰ ভিডিঅ'টো আজি কিহৰ ওপৰত মই লৈ আহিছোঁ উৎকুট গৰমৰ মাজত যে বিতৰ্ক নকৰিব আৰু আপুনি ভিডিঅ'টো স্কিপ নকৰিব হয় যে গহীন কপচকে আপোনালোকক আজিৰ এই ভিডিঅ'টো ক'বলৈ আহিছোঁ বা এক গুৰুত্বপূৰ্ণ কথাকে মই আপোনালোকৰ মাজলৈ ভিডিঅ'ৰ যোগেদি মই আনিবলৈ চেষ্টা কৰিছোঁ যে হয় যে হয় একো কৈছোঁ ৰখি কৈছোঁ যে হয় যে উদয়পুৰত এখন কোটি টকীয়া বিয়া হৈছিল যে এক ডাঙৰ বিত্তীয় কেলেংকাৰী সংঘটিত কৰা যে চুমি বৰা আৰু তাৰ্তিকৰ আৰু সেই বিয়াখনত আশী শতাংশ ধন বিনিয়োগ কৰিছিল বা টকা খৰচ কৰিছিল ট্ৰেডিং মাষ্টাৰমাইণ্ড বা এগৰাকী জনপ্ৰিয় কণ্ঠৰ অধিকাৰী বা জনপ্ৰিয় শিল্পী বা জনপ্ৰিয় কণ্ঠশিল্পী হয় যে বাইশ বছৰীয়া যিগৰাকীৰ উপাৰ্জন বা ইনকাম দুহেজাৰ কোটিৰ ঘৰত যা হয়নে যে আপুনি ঠিকেই শুনি আছে যে বাইছ বছৰ বয়সত দুহেজাৰ কোটি টকাৰ মালিক যে অসম সন্তান যে হয়নে যে অসম সন্তান বিশাল ফুকন যে অসম সন্তান বিশাল ফুকন তেওঁ বৰ্তমান পিতৃ মৃত্যু হৈছে আৰু তেওঁ হ'ল যে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী হয় যে অভিনেত্ৰী নামত অভিনয় জগতখন গেলাই পেলোৱা আৰু লেতেৰা কৰি পেলোৱা সেই জনপ্ৰিয় অভিনেত্ৰী বুলি যিয়ে চিঞৰি থাকে বা ময়ো চিঞৰি আছিলোঁ আপোনালোকৰ মতে সেইগৰাকী হ'ল সকলোৰে মৰমৰ হয়তো সকলোৱে চিনাকি এক চৰ্চাত থকা নামেই হ'ল চুমি বৰা হয়নে আৰু জনপ্ৰিয় ফটোগ্ৰাফাৰ আমাৰ অসম নামৰ এই ৰাজ্যখনৰ টাৰ্টিকৰ পত্নী আৰু ট্ৰেডিং মাষ্টাৰ মাইণ্ড বিশাল ফুকনৰ বাইদেউ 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 হয়নে বাইদেউ যে কাঁহ হৈ আছে মাতটো কেনেকুৱা লাগিছে আপোনালোকে নাজানো যে আপুনি কমেণ্টৰ যোগেদি আগবাঢ়ক আৰু যে ভায়েকৰ লগত যে ডুবাইত জীৱন যাপন কৰিছিল আমাৰ মাইনা আমাৰ মা মইনা কলিজা যে যিগৰাকীয়ে জিম কৰে হয়নে জিম কৰে সেইগৰাকী ডুবাইত জীৱন যাপন কৰিলে যে কোটি কোটি টকা সাধাৰণ ৰাইজৰ পৰা মাৰিলে যে সেইগৰাকী এতিয়া বৰ্তমান ন্যায়িক জিম্বাত আছে আৰু তেওঁ বৰ্তমান যে যিকেইদিন লকআপত আছিলে বা লকআত জীৱন যাপন কৰি আছিলে যে হায়দৰাবাদৰ বিৰিয়ানী খাবলৈ বিচাৰিছিলে বা বিলাসী খাদ্য বিচাৰিছিলে বা আৰক্ষীও সক্ষম হৈছিলে বা আৰক্ষীও আনিবলৈ বাধ্য হৈছিলে যদি যে হয়নে অসমৰ নক্ষত্ৰ অসমৰ ধ্ৰুৱ নক্ষত্ৰ যে হয়নে অসমৰ ধ্ৰুৱ নক্ষত্ৰ যে বিশাল চুমি পৰা কাৰ্তিক পৰা যদি মৃত্যু হয় যদি বৰ্তমান অসুস্থ হয় অসমখন কি হ'ব অসম কোনফালে গতি কৰিব হয়নে সেই অনুসৰি তেওঁলোকক লকাপটৰ বিলাসী খাদ্য গ্ৰহণ কৰিবলৈ দিয়া হৈছিলে যে হয়নে যে আপুনি ঠিকেই চাইছে আৰু যে তেওঁলোক যেতিয়া লকাপট তেওঁলোক থাকিব বা তেওঁলোকে লকাপট যেতিয়া জীৱন নিৰ্বাহ কৰিছিল পাঁচদিন বা ছদিন যে সেই লকআখন সম্পূৰ্ণৰূপে পূৰা ধুনীয়াকৈ যে চাফ চিকুণকৈ ৰখা কৰা হৈছিল সম্পূৰ্ণ যে আপুনি যদি গমেই পাইছে যে বিশাল ভাইটিয়ে বা মৰ্মৰ বিশাল ফুকনে বা সংগীত শিল্পী বিশালে যে মৰ্মৰ বাইদেউ চুমিৰ পৰা বিয়াত এটা বিশেষ উপহাৰ দিছিল আৰু আঙুঠিটো কিহৰ জানেনে সোণ ৰূপ ডাইমণ্ড বা চিটিকল আমি সাধাৰণ মানুহ আমি কিনা বস্তুৱেই পিন্ধোনে যে আপুনি হয়তো আপুনি সন্তানক বা আপুনি হয়তো আপোনাৰ ছোৱালীক যে বিয়া বিয়াত আঙুঠি উপহাৰ দিছিল বা আপুনিও হয়তো পৰিয়ালৰ সম্বন্ধীয় যে দাদা বাইদেউ জীয়েকৰ আপুনি আঙুঠি বা ফুলি বা চেইন এনেকুৱা ধৰণৰ বস্তু উপহাৰ দিছিলে যে হয় যে মই মই পাতিলোৱা ভাইটি বিচাৰে আমাৰ মাইনা আমাৰ অসমৰ নক্ষত্ৰ যে হয়নে যে চুমি পৰা চৌসত্তৰ লাখ টকীয়া চৌসত্তৰ লাখ টকীয়া আকৌ কৈছোঁ চৌসত্তৰ লাখ টকীয়া হীৰাৰ আঙঠি উপহাৰ দিছিলে আকৌ কৈছোঁ উপহাৰ দিছিলে হয়নে যে ভাবক যে গাড়ী গুড়া বিলাসী জীৱন বিদেশী মুদ্ৰা কোম্পানী আৰু বহুত ধন বিনিয়োগ কৰিছিল যে চুমিৰ নামত আৰু চুমিয়ে মুখ খুলিছে আৰক্ষীৰ ওচৰত যে ট্ৰেডিং বোলে ট্ৰেডিঙত ট্ৰেডিঙক মানে ট্ৰেডিঙত আহিবলৈ যে বিশাল ফুকনেহে চুমি বাধ্য কৰাইছিল তেতিয়াহ'লে ভাবক সাপ হৈ সোঁতে বেচ হৈ যাৰে যে গছত তুলি গুৰি কাটে এনেকুৱা আছে সমাজৰ মানুহে যে হয়নে যে কেনেকুৱা এটা ঘটনা আমাৰ সমগ্ৰ ৰাজ্যখনত সংঘটিত হৈ গ'ল হয়নে যে ইয়াৰ বিষয়ে বিভিন্ন ইউটিউবাৰ বা বিভিন্ন সংবাদ মাধ্যম বা আৰক্ষী সঞ্চালক প্ৰধান চৰকাৰ প্ৰশাসনে বহুত প্ৰতিক্ৰিয়া বহুত মন্তব্য প্ৰদান কৰি আছে যে হয় যে কাঁহ হৈ আছে মোৰ যে চুমিৰ মাইনাৰ বিষয়ে বকি বকে মোৰ কাঁহ হৈ গ'ল বাঁহৰ তলত যে গম পাইনে যে তেনেকুৱা এটা কথা আৰু চুমিক যেতিয়া ট্ৰেডিঙত আহিবলৈ বাধ্য কৰিছিল বিশাল ফুকনে আৰু বোলে বহুকেইজন ডাক্তৰৰ লগতো সম্পৰ্ক আছিল চুমিৰ যে গম পায়নে যে এক মধুৰ সম্পৰ্ক আছিল বহুত কেইজন ডাক্তৰৰ লগত বা বহুত কেইজন চিকিৎসকৰ লগত যে শুনিবলৈ পাইছোঁ বা সংবাদ মাধ্যমত দেখিবলৈ পাইছোঁ আৰু আপোনালোকে যদি মোৰ নয়ন পুষ্পা ব্লগ চেনেলটোত ভিডিঅ'সমূহ পোন প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' ভিডিঅ'টোত লাইক কমেণ্ট কৰিব আৰু শেষলৈকে অকণো স্কিম নকৰাকৈ আপুনি ধুনীয়াকৈ চাই থাকক আৰু মন্তব্য আপোনাৰ কমেণ্টৰ যোগেদি আগবঢ়াওক যে ধুনীয়াকৈ চাই থাকক এটা স্পৰ্টিঙত যদি বায়েকে বায়েকক খাবতি সোমোৱাই লৈ থাকিব পাৰে কাষলতি তলত গোন্ধ দি দি হয়নে যে তেতিয়াহ'লে যে সেই পাম্প মৰা সেই পাম মৰা কামটো হ'ল নে নহ'লে আপুনি অনুভৱ কৰেনে যে হৈছে হৈ গ'ল ৰিয়ান ৰিয়ান যে থান্লালে কি নিশ্চয় কৈছে ৰিয়ান ৰিয়ানে হয়নে ও মৈদ যে হয়নে যে ৰিয়ান ৰিয়ান যে বল খেলিলে যে ঢুকি নাপায় জিম কৰিবলৈ পীৰাদি লৈছে পিৰা দি জয়ন্তী লৈছে বিশাল ফুকনে যে হয়নে আৰু গাইজ চুমিৰ বিষয়ে আৰু আশা নাই নতুন নতুন আপডেট আপোনালোকৰ মাজলৈ আনিবলৈ আকৌ চেষ্টা কৰিম যিহেতু গৰম বহুত পৰি আছে যে আপুনিও আপোনালোকে কৈছে সাৱধান হওক যে গৰমত অনা বনাই এনেই ঘূৰি নুফুৰিব আৰু ইমান ফেনৰ তলতো নাথাকিব গছৰ তলত থাকক আৰু ইমান মাছ মাংস আপোনালোকে খাই নাথাকিব অলপ লোকেল বস্তু খাবলৈ চেষ্টা কৰক আৰু ৰাতিপুৱা অকণ ব্যায়াম কৰক অকণ দৌৰক অকণ এক্সাৰচাইজ কৰক সদায় সুস্থ সুখী থাকক আৰু ব্ৰইলাৰ চালনী মাছ বা এনেকুৱা ধৰণৰ খাদ্য খোৱাৰ পৰা আপুনি বঞ্চিত থাকক লোকেল বস্তু খাওক সদায় সুস্থ সুখী থাকক যে তেতিয়াহে আমি সমাজখন আমাৰ নৱপ্ৰজন্ম সদায় সুস্থ সুখী হ'ব হয়নে যে খেতি কৰিবলৈ চেষ্টা কৰক যে বজাৰৰ শাক পাচলি খোৱাতকৈ ঘৰৰ পা শাক পাচলি খোৱা খাওক হয়নে কাচকল খাওক কচু খাওক কলডিল খাওঁ ঢেকীয়া কচু খাওক এইবোৰ বস্তু খাওক সদায় সুস্থ থাকক সদায় সুস্থ সুখী থাকক হয়নে আৰু গাই ভিডিঅ'টো বেছি দীঘল নকৰি দিয়ক আকৌ এটা নতুন ভিডিঅ'লৈ আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ যে সদায় মৰম চাপত দিব মোক সদায় মৰম চাপত দিব বুলি মই সদায় আশাবাদী ত' গৈ ষ্টাটা বাই বাই জয় আই অসম